লগাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল দিগন্ত কলা মই দিগন্ত আপোনালোকক মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মই আজি আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ আজিৰ ভিডিঅ'টো এই বিষয়ে আপোনালোকক ক'ম যে আপুনি যদি এছ বি আইৰ এ টি এম কাৰ্ড যদি আপুনি এপ্লাই কৰিছিলে তেতিয়াহ'লে সেই এছ বি আই এ টি এম কাৰ্ডটো ক'ত পাইছে আপুনি কেনেকৈ ট্ৰেক কৰিব পাৰিব আজিৰ ভিডিঅ'টোত এই বিষয়ে আলোচনা কৰিম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মোৰ চেনেলটোত প্ৰথমবাৰলৈ আহি যদি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলোতো আগত আপুনি আপোনাৰ মোবাইলত পাই থাকিবলৈ তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আপুনি আপোনাৰ মোবাইলত ক্ৰম ব্ৰজাৰটো অ'পেন কৰিব আৰু ইয়াতে টাইপ কৰিব ইস্পীড প'ষ্ট ট্ৰেক আপুনি টাইপ কৰিবলৈ চাৰ্চ কৰি দিব তাৰপিছত আপোনাৰ মোবাইলত এনেকুৱা পেজটো অ'পেন হ'ব তাৰপিছত ইয়াত আপুনি চাবলৈ পাইছে ইণ্ডিয়া প'ষ্ট ডট জি অ' বি ডট ইন দি আছে আপুনি ইয়াতে ক্লিক কৰি দিব এইটো ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত তেনেকুৱা পেজটো পেন হ'ব ইয়াত আপুনি চাবলৈ পাইছে কনচাইনমেণ্ট নাম্বাৰ আপোনাৰ মোবাইলত যদি এনেকুৱা মেছেজ এটা আহিছে স্পীড প'ষ্ট নাম্বাৰটো দিয়া আছে যে সেই স্পীড প'ষ্টটোৰ নাম্বাৰটো আপুনি কনচাইনমেণ্ট নাম্বাৰত ইয়াত আপুনি টাইপ কৰিব তাৰপিছত ইয়াত আপুনি কেপচাটো টাইপ কৰিবলৈ চাৰ্চত ক্লিক কৰিব মই এইকেইটা টাইপ কৰি লওঁ তাৰপিছত এতিয়া চাৰ্জত এইটো ক্লিক কৰি দিম চাৰ্জাৰত ক্লিক কৰা হোৱাৰ পাছত আপোনাৰ আপোনাৰ মোবাইলত তেনেকুৱা ডিটেইলছখিনি আহি যাব ইয়াত এইটো চাবলৈ পাইছে প্ৰথমতে এইটো আহিছে বুক মানে কিমান তাৰিখত এইটো বুক হৈছে এ টি এম কাৰ্ডটো তাৰপিছত ইয়াত ডেষ্টিনেশ্যন পিনক'ড এইটো দেখিবলৈ পাইছে তাৰপিছত এইটো রটসাইডত দেখিবলৈ দেখলে ডেলিভারি লোকেশন মানে এই ডেলিভারি লোকশন এই দিয়ে থাকিব তারপর এই ফলে আপনি সবলে পাইছে ডেট কিটা দিয়া আছে কোন ডেটত মানে প্রথম এই সবলে পাইছে 21 তারিখত এই এক একুশ তিখত এই এ টিম টু বুক হয়েছে তারপর এই বাইশ তারিখত কত কত পাইছে তারপর চব্বিশ তারিখত এই পাইছে ডিব্রুগত এই দেখাইছে মানে এই কত কত পাইছে ইয়ার সকল দেখাবো তার তারপর আপনার আৰু দুই তিনিদিনৰ পিছত এইটো চালে মানে আপোনাৰ এড্ৰেছত এইটো আহি যাব যে তাৰ লোকেশ্যনটো এইটো ডেলিভাৰী লোকেশ্যনত আহি যাব যে এইটো দেখুৱাব তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব এইটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব থেংকছ ফৰ ৱাচিং